হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচাৰ এণ্ড গাৰ্ডেনিঙত আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে, এইটো হৈছে চিল'চিষ্টা লুনিফেৰা বা বহুতে ৰুট অৰ্কিড বুলিও কয়, কাৰণ যিহেতু ইয়াৰ কোনো শিপা নাই, পাত নাই, সেইকাৰণে সকলোৱে ৰুট অৰ্কিড বুলি কয়। ইয়াৰ পাত নথকাৰ কাৰণে ৰুট অৰ্কিড বুলি কয়। আৰু ইয়াৰ চাওক, অকল শিপাবিলাকে লাগি আছে। এইটোতে ফুল হৈছে। অৱশ্যে মোৰ যিটো যিমান ফুলিব পৰিছে সিমান ফুলা নাই। মই ৰোৱা কেইদিনমানহে হ'ল, কলিবিলাক নষ্ট হৈ গৈছে। তথাপি যিমানখিনি ফুলিছে ধুনীয়াকৈ ফুলিছে। চাওক, আৰু ফুলি আছে। এইটো আছে, এইটোৰ কলি আছে। আপুনি যদি ল'ব বিচাৰে মোৰ পৰা ল'ব পাৰে আপোনালোকে। ইয়াৰ কেয়াৰ একেবাৰে সহজ, ইজি টু কেয়াৰ। মই ইয়াত একো দিয়া নাই, ইয়াত মছ দিছোঁ বা মছ নিদিলেও একো নাই। মই ইয়াত চাওক, ইয়াত মছো দিয়া নাই, অকল এনেই থৈ দিছোঁ ৰুই। তেনেকৈ হৈ থাকিব। ইয়াক ৰুবৰ সময়ত অকল মছ দি দিছোঁ, আৰু এতিয়া মই পানী দিওঁ। মোটামুটি সপ্তাহত মই এবাৰ দিওঁ, বা কিছুমান 10 দিনৰ পিছতো এবাৰ দিওঁ। মই আগতেই কৰি থৈছোঁ, মোৰ পানীৰ কোনো ৰুটিন নাই পানী দিয়া বা সাৰ দিয়া। অৱশ্যে মই সাৰ নিদিয়া বহুত দিন হৈ গ'ল। ৰোৱাও বেছি দিন হোৱা নাই, মোটামুটি এমাহমানহে হৈছে ৰোৱা অৰ্কিডটো। তথাপি ইমান ধুনীয়াকৈ কলি আহিছে বা ফুলো আহিছে। এতিয়া অৰ্কিডটো সৰু হ'ব পাৰে, কিন্তু ধুনীয়া লাগে বহুত। আপোনালোকেও পাৰিলে ৰুব যদি পায়। ইয়াৰ মই কাঠৰ ৰুব লৈছোঁ, শাল কাঠ। অকল শালে নহয়, আপোনালোকে বেলেগ কাঠতো লগাব পাৰে। আমাৰ ইয়াত শাল এভেইলেবল, সেইকাৰণে মই শালত লগাইছোঁ। আপোনালোকে য'ত আজাৰ পায়, বিশেষকৈ আপাৰ আচামৰ ফালে বহুত বেছি আজাৰ পায়, তাত আজাৰত ৰুব পাৰে। আজাৰৰ ডালত ৰুব পাৰে, শুকান ডাল। আৰু ৰোৱাৰ সময়ত আপোনালোকে ছালখন আঁতৰাই ল'ব, আঁতৰাই দি কেইদিনমান শুকাই তাত ৰুই দিলে হৈ গ'ল, হৈ থাকিব। আৰু বিশেষকৈ আটাইতকৈ অৰ্কিড ৰোৱাৰ বেষ্ট সময় হৈছে আপোনালোকে এই ধৰক মাৰ্চ টু জুলাই, সেইখিনি সময়ত আপোনালোকে ৰুলে বহুত ধুনীয়াকৈ হৈ যাব। একচুৱেলি সেইটোৱে বেষ্ট টাইম বুলি ক'ব পাৰি, কাৰণ সেই সময়ত অৰ্কিডৰ বহুত বেছি কেকিচেই হওক বা সিহঁতৰ ফুলৰ ক্ষেত্ৰতে হওক, বেছিভাগ অৰ্কিডৰে ফ্লাৱাৰিং ছিজন এইটোৱে হয়, মাৰ্চ, এপ্ৰিল, মে'। সিহঁতৰ এতিয়া এই মাৰ্চ, এপ্ৰিল, মে'তে বেছিভাগ শ্বুট ওলাব অৰ্কিডবিলাকৰ, যিমান আছে। গতিকে এয়াই। এইখিনিয়ে। যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু লগতে চেনেলটো বেল আইকনটো দবাই দিব।